নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম অহাকালি শাওন মাহৰ তৃতীয়টো সোমবাৰ চুপচাপ হিমালয়ত গৈ লৈ আহক ঘৰলৈ এই এটা বস্তু। 24 ঘণ্টাত দেখিব ইয়াৰ আপুনি চমৎকাৰ। সেয়েহে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, অহাকালি শাওন মাহৰ তৃতীয়টো সোমবাৰ। এই সোমবাৰে যদি আপোনালোকে এই উপায়টি কৰিব পাৰে, ইয়াৰ দ্বাৰা ধন সম্বন্ধীয় সমস্যা বা পাৰিবাৰিক যিকোনো সমস্যা আদি দূৰ হ'ব, লগতে পাব আৰু নানা উপকাৰ। কাৰণ এই কথা সকলোৱে জানে যে ভগৱান ভোলানাথ হৈছে এনে এক দেৱতা যি ভক্তৰ অলপ ভক্তিতেই সন্তুষ্ট হৈ ভক্তৰ মনৰ কামনা পূৰ্ণ কৰায়। মানা হয় যে যি ব্যক্তিয়ে শুদ্ধ মনে শিৱলিংগত এক লোটা জল অভিষেক কৰে, সেই ব্যক্তিৰ সকলো মনৰ কামনা স্বয়ং মহাদেৱে আহি পূৰ্ণ কৰায়। সেয়েহে এই শাওন মাহৰ তৃতীয়টো সোমবাৰ বা যিকোনো শুভ দিনতেই আপুনি এই উপায়টি কৰিব পাৰে। যদিহে একাদশী পূৰ্ণিমা বা অমাৱস্যা আদি থাকে, তেতিয়াহ'লে আৰু ভাল হয়। গতিকে জানো আহক উপায়টিৰ সম্বন্ধে। বন্ধুসকল, শাস্ত্ৰত উল্লেখিত এই উপায়টি যদি আপুনি সম্পূৰ্ণ ভক্তি আৰু নিষ্ঠাভাৱেৰে কৰিব পাৰে, তেন্তে শীঘ্ৰেই আপুনি ইয়াৰ ফল লাভ কৰিব। মানা হয় যে এই উপায়টিৰ দ্বাৰা ব্যক্তিৰ ধন সম্বন্ধীয় সমস্যা, বৈবাহিক জীৱনত থকা অশান্তি, প্ৰেম বা বিবাহত হৈ থকা বাধা আদি দূৰ হয়। গতিকে এই বিশেষ দিনটিত আপুনি এক লোটা জল ল'ব। তাতেই আপুনি অলপ গংগা জল, অলপ কেঁচা গাখীৰ, পাৰিলে দৈ, ধতুৰা, বেলপাত আদি মিলাই ল'ব। তাৰ পাছত আপুনি সেই লোটা জল নি যিকোনো শিৱালয়ত গৈ শিৱলিংগত অভিষেক কৰিব। তাৰ পাছত আপুনি বিধিপূৰ্বকভাৱে তেওঁৰ পূজা কৰিব। তাৰ পাছত শিৱলিংগত অভিষেক কৰোঁতে শিৱলিংগৰেদি বৈ অহা যি শুদ্ধ জল, সেই শুদ্ধ জল অলপ আপুনি নিয়া পাত্ৰটিত ভৰাই আপুনি ঘৰলৈ লৈ আনিব। তাৰ পাছত আপুনি সেই জল ঘৰৰ সকলোতে ছটিয়াই দিব। এই বিশেষ উপায়টিৰ দ্বাৰা আপোনাৰ ঘৰত থকা অশুভ শক্তিসমূহ দূৰ হ'ব আৰু ঘৰলৈ মা লক্ষ্মীৰ আগমন ঘটিব। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল লাগিলে তেন্তে কমেণ্টত শুদ্ধ মনে লিখিব হৰ হৰ মহাদেৱ, জয় ভোলানাথ, জয় শিৱ শংকৰ।